পোনপ্ৰথমতে মই চৰকাৰক ধন্যবাদ জনাইছোঁ আৰু এইকেইটা দিনত বিশেষকৈ বহুত চৰ্চাত আছে বা সুদখোৰক এৰেষ্ট কৰি আছে। আপোনালোকে নিশ্চয় দেখিছে নিউজবিলাকত, গতিকে সুদখোৰক যে গ্ৰেপ্তাৰ কৰি আছে, আচলতে সুদ দিয়া মানুহ সঁচাকৈয়ে দোষীনে? নমস্কাৰ, মই জয়া, মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আমাৰ ধৰক কিবা এটা বিপদ হ'লে, যে আমি ধৰক ঘৰত পইচা নাথাকে, বিভিন্ন ধৰণৰ বিপদৰ সন্মুখীন হোৱা যায়। অকল দুখীয়া মানুহৰে যে বিপদ হয় সেইটো কথা নহয়, দুখীয়া মানুহৰে যে অভাৱ অভিযোগ থাকে, কেতিয়াবা ধনী মানুহেও সুতত পইচা ল'বলগীয়া হয় বিভিন্ন কাৰণত। কাৰোবাৰ ধৰক বিয়াৰ উদ্দেশ্যে, কিছুমানে হয়তো বেমাৰ আজাৰৰ উদ্দেশ্যে, কিছুমানে হয়তো কিবা আধৰুৱা কাম সম্পূৰ্ণ কৰাৰ কাৰণে, বিভিন্ন ধৰণৰ কাৰণত মানে পইচা সুদলৈ অনা হয়। আৰু যেতিয়া বিপদৰ সন্মুখীন হোৱা যায়, তেতিয়া আমি এইটো নাভাবোঁ যে আচলতে কিমান টকা হাৰৰ সুদৰ হাৰত আমি পইচাটো ল'লোঁ, মাত্ৰ পইচাটোহে লোৱা যায়। আৰু যিবিলাক সুদখোৰ আছে সেইবিলাকৰ আচলতে আইনমতে ৰেজিষ্ট্ৰেশ্যন থাকিব লাগে, আৰু সেয়া লাইচেঞ্চ থাকিব লাগে। আৰু লাইচেঞ্চ থকা সুদখোৰ, যিকোনো সুদখোৰে সুতত টকা দিলে মাত্ৰ 2% সুত ল'ব পাৰে, কিন্তু আমি যেতিয়া বিপদৰ সন্মুখীন হওঁ তেতিয়া 10% সুত, 20%, 30%লৈকেও লোৱা দেখা পোৱা যায়। 5% সুত খুব কমেই পোৱা যায়। আৰু যিবিলাক নজনা মানুহ বা ধৰক বহুত ডাঙৰ বিপদৰ সন্মুখীন হ'ল, এতিয়া পইচা নাই কি কৰে, এনেকুৱা নহয় অকল যে দুখীয়া মানুহৰে বিপদ হ'ব, কিছুমান চাকৰি কৰা মানুহৰ বিপদ হয়, অভাৱ অভিযোগ ধনী মানুহ দুখীয়া মানুহ সকলোৰে থাকে। গতিকে সকলোৱে ইণ্টাৰেষ্টত টকা ল'বলগীয়া হয়, আৰু ইণ্টাৰেষ্টত যেতিয়া টকাটো লোৱা হয়, যিটো মূল পইচা অনা হয়, সেই মূল পইচাটোৰ ধৰক আপোনাৰ 20% হওক ইণ্টাৰেষ্ট, বা 30% হওক, বা 10% বা 5% যিয়ে নহওক, কিন্তু সুতখিনি দি থকা যায়। কেতিয়াবা যদি এটা মাহৰ এটা সুত দিওঁতে পলম হয়, তেতিয়া সুতখোৰবিলাকে কেনেকুৱা ব্যৱহাৰ কৰে। আৰু ধৰক কিবা অসুবিধাৰ কাৰণে 2 মাহ দিব নোৱাৰিলে, আৰুতো কিমান ধৰণৰ ভাবুকি দিয়ে, সেনেকুৱা সুতখোৰো বহুত দেখা পোৱা যায়। আৰু আমি নিউজত প্ৰায় দেখিয়ে থাকোঁ যে ধাৰৰ বজা সহিব নোৱাৰি মানে চুইচাইড কৰিলে। অলপ আগতে এজনী মহিলাই গোটেইখিনি কথা পোহৰলৈ আনিলে, তেখেতৰ স্বামীয়ে যেতিয়া মানে সুতত পইচা লৈছিলে, আৰু সেই সুতৰ পইচা সময়মতে ঘূৰাব নোৱাৰাৰ কাৰণে তেওঁ প্ৰেছাৰ বা যিকোনো নহওক কিবা হয়তো প্ৰেছাৰ প্ৰদান কৰিছে, যাৰ কাৰণে তেখেতে চুইচাইড কৰিছিলে। আৰু তাৰপিছতে আমাৰ চৰকাৰখনে সুতখোৰবিলাকক গ্ৰেপ্তাৰ কৰা আৰম্ভ কৰিলে। কিন্তু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী মহোদয়ক বহুত বহুত ধন্যবাদ জনাইছোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়া দেৱক, কাৰণ এইটো এটা খুব ভাল পদক্ষেপ লৈছে। কাৰণ যেতিয়া সুতটো দিয়ে থকা হয়, কিন্তু সুত দিওঁতে কি হয়, মূলধনখিনি ঘূৰাবলৈ মানে অসুবিধা হৈ যায়। আৰু এই সন্দৰ্ভত আইনে কি কয় সকলোৱে জানিব লাগে। আচলতে সুতত যেতিয়া পইচা লোৱা হয়, কিমান টকা ইণ্টাৰেষ্ট ল'ব পাৰে সুতখোৰে, সেই কথাখিনি সকলোৱে জানক বুলি মই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ। তেতিয়াহ'লে পলম নকৰি ভিডিঅ'ৰ মাজলৈকে যাওঁ। লক্ষীমপুৰত অনুজ্ঞাপত্ৰ থকা সুতখোৰৰ সংখ্যা 38, কিন্তু যাৰ মন যায় সি সুতলৈ দি লুটে টকা, সেয়ে টকা সুদলৈ লোৱাৰ আগতে আপুনি জানি লওক এই কথা, মাহে 2% অধিক সুদ ল'ব নোৱাৰিব কোনো সুতখোৰে। মানিলেণ্ডৰ আইন 334ৰ 8 নং ধাৰা মতে অনুজ্ঞাপত্ৰ নথকা সুতখোৰে সুতলৈ দিব নোৱাৰিব। ধন লাইচেঞ্চ নথকাকৈ তেওঁলোকে অবৈধভাৱে তেওঁলোকে ধন সংগ্ৰহ কৰি আছে, যিহেতুকে যিসকল বিপদত পৰে মানুহ তেওঁলোকে এইটো নাজানে যে লাইচেঞ্চ আছে নাই। তেওঁলোকে মাষ্টৰসকলৰ পৰা এনেকুৱা লয়, গোটেইখিনি ATMৰ পৰা ধৰি পাছবুক, ইভেন মানে যেনেকুৱা ক্ৰেডিট কাৰ্ড পৰ্যন্ত তেওঁলোকে ৰাখি লয়। আৰু দৰমহা যেতিয়ালৈকে যেতিয়া সোমাব, তেওঁলোকে মানে এনেকুৱা আমি পাইছোঁ ATMত মানে এজন মানুহে 100খনকৈ অধিক ATM লৈখিনি কৰি থাকে, গতিকে কিছুমান তাতো এটা হাৰাচমেণ্ট হৈছে। গতিকে মই সেইসকল ব্যক্তিক, যিসকল মানুহে বৰ্তমান সুতখোৰৰ হাতত আছে তেওঁলোকৰ ATM বা অন্যান্য চেক পাত, তেওঁলোকে অনতিপলমে প্ৰশাসনৰ ওচৰত জমা দিখিনি এইখিনি এটা এজাহাৰ লজ কৰি কিনি তেওঁলোকৰ বিৰুদ্ধে কেছ ৰেজিষ্টাৰ কৰিব লাগে। বন্ধকি দিয়াসকলৰ বাবে সুদৰ পৰিমাণ 1.5% অধিক হ'ব নোৱাৰিব প্ৰতিমাহত। কিন্তু এতিয়া দেখা যায় সেই আইনৰ বিৰুদ্ধে গৈ সুতখোৰবিলাকে তেওঁলোকে মাহে 10%, 12%, কিছুমানে 20% পৰ্যন্ত মানুহৰ পৰা সুদ লৈ আছে।
গতিকে মানুহ অপশান্ত হৈছে আৰু বন্ধকি নিদিয়া সকলৰ বাবে দুই টকাতকৈ ল'ব নোৱাৰিব অধিক যিখন আমাৰ মানি লেণ্ডাৰিং এক্ট আছিলে এখন 1934তে আছিলে তাৰপিছতে এখন আকৌ সংশোধন হৈছে আপোনাৰ 2023 চনৰ এখন সংশোধন হৈছে এতিয়া এই আইনৰ মতে যিসকলে টকা ধাৰলৈ দিব পৰা যিসকলৰ অনুজ্ঞাপত্ৰ আছে তেখেতসকলে কাৰোবাক ফুডলৈ টকা ধাৰলৈ দিলে আইনমতে তেওঁলোকে বছৰি 12.5% কৈ তেওঁলোকে সুদ দিব লাগে একমাহত তেওঁলোকে খুব বেছি এটকা ডেৰ টকা তেওঁলোকে সুদ তেওঁলোকে পৰিশোধ কৰিব লাগে অৰ্থাৎ আপুনি যদি 1,00,000 টকা ধাৰলৈ লয় মাহেকত আপোনাৰ তেতিয়া সুদৰ পৰিমাণ হ'ব মাত্ৰ 2,000 টকা কিন্তু ইয়াৰ পৰিৱৰ্তে সংবিধান অমান্য কৰি একাংশ সুদখোৰে টকা লোৱা দেখা যায় মাহে শতকৰা 10ৰ পৰা 12 টকা যিসকল ভুক্তভোগী যিসকলৰ পৰা অত্যাধিক ইণ্টাৰেষ্ট লৈছে পাৰ এনাম লোৱা নাই প্ৰতি মাহত লৈছে বছৰত লোৱা নাই প্ৰতি মাহত লৈ আছে যিসকলৰ সা সম্পত্তি তেওঁলোকে লৈ লৈছে বাজেয়াপ্ত কৰি থৈছে যিসকলে প্ৰপাৰলি ডকুমেণ্টছ মেইনটেইন কৰা নাই তেওঁলোকে আৰক্ষীৰ কাষ অতি সোনকালে চাপিব লাগে আৰু এইখিনিতে আৰু এটা উল্লেখনীয় কথা হ'ল যে ৰিকভাৰী চুট পইচা ৰিকভাৰী চুট তেতিয়াই হ'ব যেতিয়া এখন প্ৰপাৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট থাকিব নহ'লে ৰিকভাৰী চুটো নহয় সংবিধান অমান্য কৰি যদি কোনো লোকে সুদলৈ টকা দিয়ে তেন্তে আৰক্ষীৰ কাষ চাপিব পাৰে আপুনি গতিকে এই ক্ষেত্ৰত আৰু কিছুমান নিয়ম প্ৰযোজ্য হ'ব হয় যিসকল সুদখোৰে কাৰোবাৰ পৰা সুদলৈ পইচা লয় সেই মানুহবিলাকে তেওঁলোকে মানে এটা একাউণ্টছ মেইনটেইন কৰিব লাগে তেওঁলোকে এই যিজনক টকা ধাৰলৈ দিয়ে সেই ধাৰলৈ দিয়া মানুহজনৰ পৰা তেওঁ কিমান সুদ ল'লে কিমান শতাংশ সুদ পাবলৈ আছে সেই সম্পূৰ্ণ তেওঁ লিপিবদ্ধ কৰিব লাগে আৰু সেইমতে এখন ফৰ্ম আছে ফৰ্মখন তেওঁ মেইনটেইন কৰিব লাগে কিন্তু আমাৰ সাধাৰণ জনতাই এইবিলাক নজনাৰ কাৰণে এইবিলাক তেওঁলোকে অনৈতিকভাৱে তেওঁলোকে লাভালাভ লৈ আছে আৰু নিজেই বিপদৰ সন্মুখীন হ'বলৈ গৈ আছে গতিকে যিসকল লোকে এই কথাবিলাক নাজানে সেইসকল মানুহে এনেধৰণৰ যদি কাৰুকাৰ্যত তেওঁলোক যদি বিপদৰ সন্মুখীন হৈছে তেতিয়াহ'লে তেখেতসকল আৰক্ষীৰ ওচৰত কাষ চাপক আৰু আইনৰ সহায় হ'লক সেইটো তেওঁলোকে এখন লেজাৰ মেইনটেইন কৰিব লাগে একাউণ্টছ এটা মেইনটেইন কৰিব লাগে সেইখন এখন নিৰ্দিষ্ট ফৰ্ম আছে সেই ফৰ্মখন যদি এই সুদলে ধাৰলৈ ধাৰ লোৱা মানুহজনে যেতিয়াই বিচাৰে তেওঁ সেইখন দিবলৈ আচলতে বাধ্য কিন্তু মানুহেতো কোনো আজিলৈকে চাগে লৈ পোৱা নাই গতিকে তেওঁলোকে সেইবিলাক মেইনটেইন নকৰে আৰু এইবিলাক লুকুৱাই ৰাখি তেওঁলোকে লাভালাভবিলাক লৈ আছে ব্যুৰো ৰিপৰ্ট লখিমপুৰ ৰেডিঅ'